এফালে যদি ফিল্ডখন যদি ৰাস্তা লিক টা আপোনাৰ দিয়াতিন তো ধুনিয়াকে হাজা কৰিব পাৰো ন পার্কিং হ'ব আমাৰ ফালে সুবিধা হ'ব আহি বলে মৰ্নিং এণ্ড ওয়েলকাম বেক তো টুডেজ প্ল্যান ইজ টু গো টু দ্য এশিয়াস লার্জেস্ট শিব টেম্পল শিব মন্দির তো শিবলিং অ মন্দিরটো হয় এশিয়াস লার্জেস্ট শিবলিং ইয়াত আছে বুলি মই প্ৰথমবাৰ আজি গম পাইছোঁ তো কালি গম পাইছোঁ গৈ আহোঁ ফ্লৰেঞ্জা ক'ব লাগিব পাছত ড্ৰোনত যদি ল'ব পাৰোঁ দেখাব পাৰিম পিছত গৈ চোৱাই নে কেনেকুৱা চলো তললে গৈ চাওঁ নেকি কিলোমিটাৰটো দেখিম নহয় কোনো শিৱলিংটো 2004 আমাক মেপত ক'ত হেৰি ক'ত আলোলৈকে আলো চাইডে পঠিয়াই দিছে মেপত অঁ মেপত চাইছোঁ 7 ঘণ্টা 43 মিনিট দেখাই দিছে পাগলা হৈ যাব ছেইম হ'ব ফটো চাইছোঁ ন শিৱ পাৰ্বতী আৰু গণেশ বোলে একেলগে ষ্টাৰ্টিঙত ধৰোঁতে ধৰিব পৰা নাছিলে চাগে মন পাছত কৈ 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 আহি গ'ল বস্তুটো দেখিবলৈ সেই পাথৰটো দিছে নেকি ধুনীয়াকৈ হেৰি হৈ আছে সেই ওপৰত দি মালাডালৰ নিচিনা আৰু হেৰি ডিঙিত হেৰি থকা নিচিনাকৈ এইটো ডাঙৰকৈ দিলে সেইটো নিজ আৰ্টিফিচিয়েল এটা আছে নিজে বনাই এটা আছে যে ওপৰত দেখে সেইডাল সেইডাল এনেকৈ এনেকুৱা হ'বগৈ আৰু লাষ্টত ডাঙৰ মন্দিৰ আৰু ঘৰ এটা বনিব অঁ ঘৰটো এইডোখৰতে কৰোঁ এইডোখৰতে বনিব ক'ৰবাত এইডোখৰত হ'ব হয়নে আছে বুলি কৈছিলে গণেশটো দেখিছোঁ বাৰু কৈ আছিলে চব একেলগে সুধিলে মানে আমাক নক'লেই ভালকৈ ওপৰত ডাঙৰ আছে ন বহুত এই আগত বহুত খাৰা ডাউন আৰু উঠোঁতে কেনেকুৱা খাৰা আছিলে ভিউটো পাম আগত গৈ পিনে আমি ছেইম লোকেশ্যনতে আহি আছিলোঁ কিন্তু যে সেই মই ভিডিঅ' জিৰ'খন মেপত দেখাওঁতেহে গম পাইছোঁ
কেনেকুৱা কেনেকুৱা হেৰি সেম জেগা হয় খালি আলোৰ ওচৰত দেখাই আছে সেম শিৱলিংগ ইয়াতে বেজিং লৈকে ওলাই আছে চাইনা অ ৱাল মেপ অ ইয়াতে নহয় নে এইটো এই দীঘলটো লোকেল ট্ৰিটমেণ্ট ये आपको खेती है ये तो हमारा खेती है हां चेंज ऑफ प्लांट्स क्या मतलब रास्ता रे नूतन लोकल मन जन लोग पाए गलो माने दादा जान बॉय भी तो माने जगह पे एक बार चलो जगह तो चलो ये किसका फाइन है और गार्बेज का अच्छा 10,000 फाइन है गार्बेज हां याद है कि बा वाह वाह किबा पहला ले फेकिले ना हां नदी ते पहला ले अच्छा फाइन लगा रे बना 10,000 याते पंद्र सफा ना सा अब तो बोर्ड याते पहला छले ना हां और ये तो साफ करियो कारण लोग दिग्दार असे हां और तीन सारी बार ये यूट्यूब ला के तो कोई स्टूडेंट ला के कोई छले ना हां एक ने ना माने याते बोर्ड लगा दे बोर्ड लगा लेला ना बोर्ड लगा के ने कचरा उतरे माने पेलाबो हां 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 और जला भी बोले ना हां নিজৰ মাটি দেখাই ফুৰিছে মানে ক'ব গ'লে চলো মাছ আছে চবেই ড্ৰেইনৰ কিটাতে পুৰা চফা ড্ৰেইন বুলিও ক'ব নোৱাৰি আৰু এইটো ৱাটাৰ ৱেজ টাইপ আৰু এইটো ক'লে নি আছে হয় চলো কিন্তু ষ্টিল আৰু নিজৰ মাটি দেখাইছে চাই লওঁ মাছ চাই আছো ৰে ড্ৰেইনে ড্ৰেইনে আবি আবি আপকে সাথে হম ব্লক কৰেগা কাহ গমনে লেকে যায়গা দূৰ ভি লেকে যায়গা দূৰ ভি লেকে যায়গা आएगा पापा चलो जल्दी चलो बाय बाय ठीक है भैया मिलते गाइड आनिले तारे खेती खेती जागे बोले कहल खोज खोज कर खेती सारे खेती এইটো চাৰি যায় জানো চলো এক্সপ্ল'ৰাৰ ট্ৰিটমেণ্টছ চ' এতিয়া ৰিটাৰ্ণ হৈ গৈ আছোঁ ৰিটাৰ্ণ হৈ গৈ আছোঁ এতিয়া আমাৰ কেমিচাটোলৈ এফালৰ পৰা ভিউটো অলপ এনেকুৱা হয় এইফালৰ পৰা এইফালে গৈছিলোঁ অথনি এতিয়া মই আকৌ বেগটো এক্সট্ৰা ৰূপমে এখন লৈ আহিছে গুৱাহাটী পৰা তো এইটো ফেষ্টিভেল গ্ৰাউণ্ডটো কেনেকৈ দেখা এইটো এইটো ফেষ্টিভেল গ্ৰাউণ্ড অলপ অলপ ওচৰৰ পৰা দেখাই আছোঁ তো বৰ্তমান এতিয়া কেম্প চাইট যাওঁ কাম কেইটামান আছে এইফালে মই অলপ কামত এইফালে আহিছিলোঁ এতিয়া অট'মেটিক পেডেল শ্বিফ্ট লগাই লগাই কেটেক কেটেককৈ গৈ আছোঁ আৰু তো এতিয়া এফালৰ পৰা দেখাই দিছোঁ ৰ'বা জিৰো ফেষ্টিভেল গ্ৰাউণ্ডটো এইটো জিৰো ফেষ্টিভেল গ্ৰাউণ্ডটো সেইটো শিৱদৌলটো কেনেকুৱা শিৱলিংটো কেনেকুৱা লাগিলে ক'বা ৱৰ্ল্ডৰটো অলপ মিছ কি বুলি কয় যে অলপ মিছলেড কৰি দিব পাৰোঁ তো সেইটো শিৱলিংটো চবতকৈ টলেষ্ট বুলি কৈছে ৱৰ্ল্ডত 24 feet নে ছামথিং আছিলে মই ইয়াত দি দিছোঁ চাগে ইমান মেকুৰী পাহৰি দিছোঁ চানে এজনী মেকুৰী পাহৰি দিছে অথনি ব্লেক ফুল ব্লেক এজনী পাহৰি দিছিলে চ' সেয়া চবতকৈ টলেষ্ট ইন দ্য ৱৰ্ল্ড শিৱলিংগ চাই আহিলোঁ দৰ্শন কৰি আহিলোঁ এতিয়া বেক টু কেম্প চাইট